সঁচাকৈ স্লট বুক কৰাটো বৰ্তমান সময়ত বহুত ডাঙৰ এটা হাঁহি উঠা কথা হৈ উঠিছে সব মেৰ 1 তাৰিখৰ পৰা চৰকাৰে যেতিয়া 18 বছৰৰ পৰা 45 বছৰৰ মানুহখিনিক ভ্যাকচিন দিয়া ষ্টাৰ্ট কৰিলে তেতিয়াৰ পৰা বহুতৰে ম্যাক্সিমামৰে এইটো প্ৰবলেম স্লট বুক কৰাটো অলপ টাইমৰ কাৰণে আহে 5-10 মিনিট মানৰ ভিতৰত পটককৈ শেষ হৈ যায় সবৰে এইটো প্ৰবলেম সো এই ভিডিঅ'টোত মই আপোনালোকক এনেকুৱা এটা ট্ৰিক ক'বলৈ গৈ আছো যিটো ট্ৰিক চোৱাৰ পাছত আপোনালোকে 100% গ্যাৰান্টিৰে ক'ব পাৰো আপোনালোকৰ স্লট বুক কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰবলেম নাথাকে এই ভিডিঅ'টো কমপ্লিট চোৱাৰ পাছত আপোনালোকে আৰামছে স্লট বুক কৰিব পাৰিব ভ্যাকচিন ল'ব পাৰিব ট্ৰিক্সটো এনেকুৱা ধৰণৰ হ'ব যে আপোনাৰ কাখৰ চেণ্টাৰটোত যেতিয়া স্লট খালী হ'ব আপোনাৰ তাত আপোনাৰ মোবাইলত অটোমেটিক নটিফিকেশ্যন আহি যাব যে স্লট খালী হৈছে তাৰ পিছত আপোনালোকে আৰামছে স্লট বুক কৰিব পাৰিব সো ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি নতুনকৈ আছে চেনেলত তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে এইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব মই নৱজিত হেল্ল' আপোনালোক সকলোকে হালৈ টেকৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সো গাইজ প্ৰথমতে আপোনালোকক এটা কথা কৈ ল'ব বিচাৰিছোঁ এই ট্ৰিকটো এনেকুৱা নহয় যে আপোনালোকক মই জোৰটোৰ পৰা উঠাই কিনে কৈ দিছোঁ মই বহুতবাৰ নিজে ট্ৰাই কৰি চাইছোঁ তাৰপিছত আপোনালোকক এই ট্ৰিকটো ক'বলৈ গৈ আছোঁ সো ট্ৰিকটো এনেকুৱা ধৰণৰ যে আপোনালোকে কিছুমান প্ৰথমতে টেলিগ্ৰাম গ্ৰুপত জইন হ'ব লাগিব এতিয়া কথাটো হ'ল যিসকলে টেলিগ্ৰামৰ বিষয়ে জানে তেওঁলোকে টেলিগ্ৰাম গ্ৰুপৰ বিষয়ে নিশ্চয় জানিব যিসকলে নাজানে তেওঁলোকক কৈ লৈছোঁ যে হোৱাটছআপত যেনেকৈ মেছেজ কৰিব পাৰি টেলিগ্ৰামত তেনেকুৱাকৈ এটা মেছেজ কৰিব পৰা এপ য'ত আপোনালোকে হোৱাটছআপত যেনেকৈ গ্ৰুপ বনাব পাৰি টেলিগ্ৰামতো তেনেকুৱাকৈ গ্ৰুপ বনাব পাৰি সো টেলিগ্ৰামত কিছুমান গ্ৰুপ আছে ডিষ্ট্ৰিক্ট ৱাইজ আপোনাৰ যিখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্টৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হ'ব পাৰিব ভাৰতৰ এই গ্ৰুপবিলাকত কেনেকৈ আপোনালোকে জইন হ'ব সেইটো মই অলপ পিছত কৈ আছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব ভাৰতৰ যিমানখিনি ডিষ্ট্ৰিক্ট আছে সব ডিষ্ট্ৰিক্টৰে সব জিলাৰে বেলেগ বেলেগ টেলিগ্ৰাম গ্ৰুপ আছে মই ইয়াতে চাব পাৰে মোৰ এইটো একাউণ্ট ইয়াতে আপোনালোকে চাব পাৰে বাক্সা ডিষ্ট্ৰিক্ট নলবাৰী ডিষ্ট্ৰিক্ট শোণিতপুৰ আৰু কামৰূপ মেট্ৰপলিটান এই চাৰিখন জিলাৰ যিকেইটা গ্ৰুপ আছে এই চাৰিটা গ্ৰুপত মোৰ জইন হোৱা আছে এই ডিষ্ট্ৰিক্ট কেইখনত যিমানখিনি ভ্যাকচিনেশ্যন চেণ্টাৰ আছে তাতে স্লট খালী হ'লেই মোৰ তাতে নিজে নিজে নটিফিকেশ্যন আহি যায় সো ইয়াতে চাব পাৰে ধৰকচোন কামৰূপ মেট্ৰ' কেনেকৈ জইন হ'ব সেইটো আপোনালোকক কৈ আছোঁ ইয়াতে কামৰূপ মেট্ৰপলিটানত চাব পাৰে 23 মে'ত টোটেল এইবিলাক গোটেই ভ্যাকচিনেশ্যন চেণ্টাৰত স্লট খালী হৈছিল এইটো আপোনালোকে ইয়াতে চাব পাৰে পূব গুৱাহাটী হাইস্কুলত 4:54ত 100টা স্লট খালী হৈছিল বা ইয়াতে ৱেষ্ট গুৱাহাটী কমাৰ্চ কলেজ চম্পাৱতী হাইস্কুল তাতে 4:52ত 82টা স্লট খালী হৈছিল তেনেকুৱাকৈ মেছেজবিলাক আহি যাব বা নটিফিকেশ্যনটো আপোনালোকে টেলিগ্ৰামৰ এপৰ অন কৰি থৈ দিলে যেতিয়া ইয়াতে মেছেজ আহিব ওপৰত আপোনালোকে হোৱাটছআপত যেনেকৈ মেছেজ আহিলে নটিফিকেশ্যন আহে ইয়াতো আপোনালোকৰ নটিফিকেশ্যন আহি যাব আৰু অহাৰ লগে লগে আপোনালোকে তাতে কোৱিন যিটো গভৰ্ণমেণ্টৰ ৱেবছাইট আছে সেইটোত যাই কিনে আপোনালোকে স্লটটো বুক কৰিব পাৰিব সো কথাখিনি নিশ্চয় বুজি পালে যিকেইটা আপোনালোকে যিখন ডিষ্ট্ৰিক্টতে আপুনি ভ্যাকচিন ল'ব বিচাৰে সেইখন ডিষ্ট্ৰিক্টৰ যিটো গ্ৰুপ আছে টেলিগ্ৰাম গ্ৰুপ সেইটো আপোনালোকে জইন হৈ ল'লে হ'ল আৰু যেতিয়া স্লট খালী হ'ব তেতিয়া আপোনালোকে মেছেজটো পাই যাব বা মেছেজ আপোনালোকে চাই থাকিলে ইয়াতে এতিয়া কোন টাইমত ইয়াতে স্লট খালী হয় আপোনালোকে ইয়াতে চালে গম পাই যাব তাৰপিছত যাই কিনে স্লট বুক কৰিব পাৰিব সো এই টেলিগ্ৰাম গ্ৰুপত আপোনালোকে এতিয়া কেনেকৈ জইন হ'ব সেইটো আপোনালোকক কৈ আছোঁ মই আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দুটা আছে এটা হৈছে আণ্ডাৰ 45ৰ কাৰণে আৰু এটা হৈছে এবভ 45 মানে 45+ 45 বছৰৰ ওপৰৰ কাৰণে বেলেগ বেলেগ গ্ৰুপ থাকে আৰু 45 বছৰৰ তলৰখিনিৰ কাৰণে বেলেগ গ্ৰুপ যিটো 45 বছৰৰ তলৰ মই 18ৰ পৰা 45 বছৰৰ কথা কৈছোঁ তেওঁলোকৰ কাৰণে আপোনালোকে under45.in বুলি যিটো গ্ৰুপ আছে যিটো লিংক আছে তলত ডিছক্ৰিপশ্যনত আছে under45.in বুলি সেইটোত আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰি কিনে আপোনাৰ ষ্টেটখন সিলেক্ট কৰিব কৰি কিনে ইয়াতে যিখন ডিষ্ট্ৰিক্টৰে আপুনি বিচাৰে ইয়াতে গোটেইখিনি প্ৰায় অলমোষ্ট গ্ৰুপ ডিষ্ট্ৰিক্টখিনি আছে ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰি কিনে সিলেক্ট কৰি ল'ব ধৰকচোন ইয়াতে যোৰহাট সিলেক্ট কৰিছোঁ তাৰপিছত ইয়াতে গ্ৰুপটো আহি যাব U45 যোৰহাট বুলি ইয়াতে ক্লিক কৰিব কৰি কিনে টেলিগ্ৰামত যাই কিনে তলত আপোনালোকে ডাইৰেক্ট জইনত ক্লিক কৰি দিব এই গ্ৰুপটোত আপোনালোকে গ্ৰুপ আছে সেই গ্ৰুপটোত আপোনালোকে যিখন ডিষ্ট্ৰিক্টৰে বিচাৰে সেইখন ডিষ্ট্ৰিক্টৰে গ্ৰুপত আপোনালোকে জইন হ'ব পাৰিব সো গাইজ ভিডিঅ'টোত এইখিনি আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে সেইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ কাষতে বেল আইকনটো বাজি যাব সেইটোও ক্লিক কৰি দিব সো চুলিটো অলপ বেলেগ ষ্টাইলত কাটিছোঁ সেইটো বাদ দিয়ক সো আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় আৱাম সি ইউ গাইজ কিপ ছাপৰ্টিং